হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু ইউৰ ইকনমিক্স ক্লাছ আজি আমি মেক্ৰ' ইকনমিক্স বা সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ মানি এণ্ড বেংকিং মুদ্ৰা আৰু বেংক ব্যৱস্থা ইউনিটটোৰ যিটো টপিক ডিচকাছ কৰিম সেইটো হৈছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া ইটছ ইনষ্ট্ৰুমেণ্ট অফ মানিটেৰী পলিচি এণ্ড দি মেথড অফ ক্ৰেডিট কণ্ট্ৰল আমি চাম ভাৰতীয় ৰিজাৰ্ভ বেংকে ব্যৱহাৰ কৰা মৌদ্ৰিক নীতিৰ আহিলা আৰু ঋণ নিয়ন্ত্ৰণ পদ্ধতিসমূহ কি কি কণ্ট্ৰলিং অৱ মণি ছাপ্লাই এণ্ড ক্ৰেডিট ইজ দি ম'ষ্ট ইম্পৰ্টেণ্ট ফাংচন অৱ দি চেণ্ট্ৰেল বেংক ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া ইজ দি ইণ্ডিপেণ্ডেণ্ট অথৰিটি ফৰ কণ্ডাক্টিং মনিটাৰী পলিচি ইন দি বেষ্ট ইণ্টাৰেষ্ট অফ দি ইকনমি it increases or decreases the supply of high powered money in the economy and thereby creates incentives or disincentives for the commercial banks to give loans or credits to investors excess of bank credit creates inflationary situation in the economy similarly deficiency of bank credit creates deflationary situation in the economy we all of us know this thing that both inflation and deflation are unhealthy for an economy so what is inflation inflation refers to a continuous rise in the price level and the deflation refers continuous fall in the price level so therefore during the period of inflation money supply should be reduced while supply of money should be increased during deflation Therefore to accelerate the pace of growth of economy while maintaining price level stability the central bank of the country controls the credit as per the need of the economy through its various instruments of monetary policy and uh, usually these instruments are categorized into two parts first one is called as quantitative or general method and second one is called as, qualitative or selective method so we will explain the methods specifically on these two grounds first one is quantitative and second one is qualitative so let's try to check what are the methods inherited within quantitative instruments quantitative instrument includes open market operation bank rate policy

অৰ্থনীতিৰ স্বাৰ্থত ই মৌদ্ৰিক নীতি গঠন কৰে ই অৰ্থনীতিখনত উচ্চ ক্ষমতাসম্পন্ন যিমানবোৰ মুদ্ৰা আছে তাৰ পৰিমাণৰ বৃদ্ধি আৰু সৃষ্টি কৰে ব্যৱসায়িক বেংকৰ কাৰণে ঋণ সৃষ্টিৰ উৎসাহজনক অথবা কেতিয়াবা নিৰাশাজনক পৰিৱেশৰ সৃষ্টি কৰে বেংক ঋণ হৈছে মুদ্ৰা যোগানৰ এক গুৰুত্বপূৰ্ণ উপাদান বেংকে ঋণ প্ৰদান কৰিলে জনসাধাৰণৰ হাতত পইচা আহে এখন দেশৰ অৰ্থনৈতিক কাম কাজৰ ওপৰত সেয়ে বেংক ঋণৰ প্ৰভাৱ অসীম অতিমাত্ৰা বেংক ঋণে দৰ বৃদ্ধি কৰি অৰ্থনীতি এখনত মুদ্ৰাস্ফীতিজনিত অৱস্থাৰ সৃষ্টি কৰে আমি সকলোৱে জানো মুদ্ৰাস্ফীতি কি মুদ্ৰাস্ফীতি হৈছে এনেকুৱা এটা পৰিস্থিতি য'ত বজাৰ ব্যৱস্থাত দ্ৰব্যৰ ক্ৰমান্বয়ে দৰ বৃদ্ধি পায় আৰু আনহাতে বেংক ঋণৰ অভাৱে অৰ্থনীতি এখনত মুদ্ৰা অৱস্ফীতি বা মন্দা অৱস্থাৰ সন্মুখীন কৰিব পাৰে অৱস্ফীতি হৈছে মুদ্ৰাস্ফীতিৰ সম্পূৰ্ণৰূপে এটা বিপৰীত পৰিস্থিতি য'ত বজাৰ ব্যৱস্থাত দৰ হ্ৰাস পায় সেয়েহে অৰ্থনৈতিক সুস্থুৰতা ৰক্ষা কৰি দেশ এখনৰ বিকাশৰ গতি ধাৱমান কৰিবৰ বাবে কেন্দ্ৰীয় বেংকে দেশৰ অৰ্থনৈতিক পৰিস্থিতি অনুযায়ী ব্যৱসায়িক বেংকসমূহৰ যি ঋণ আছে তাক নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰে আৰু কেন্দ্ৰীয় বেংকৰ ঋণ নিয়ন্ত্ৰণৰ এই পদ্ধতিক আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ প্ৰথমটো হ'ব পৰিমাণ বাচক বা সাধাৰণ পদ্ধতি দ্বিতীয়টো হ'ব গুণবাচক বাছনিমূলক ঋণ পদ্ধতি পৰিমাণ বাচক ঋণ নিয়ন্ত্ৰণ পদ্ধতিৰ আহিলাসমূহ হ'ব বেংক ৰেট খোলা বজাৰ প্ৰক্ৰিয়া বা মুকলি বজাৰ প্ৰক্ৰিয়া বুলিও ক'ব পৰা যায় তাৰপিছতে আহিব পৰিৱৰ্তনশীল সংৰক্ষিত পুঁজিৰ অনুপাত তেনেকৈ গুণবাচক বাছনিমূলক ঋণ নিয়ন্ত্ৰণ পদ্ধতিৰ আহিলাসমূহ হ'ব প্ৰাপ্ত ঋণৰ ওপৰত প্ৰান্তিক প্ৰয়োজনীয়তাৰ নিৰ্ধাৰণ উপভোক্তাৰ ঋণ নিয়ন্ত্ৰণ প্ৰত্যক্ষ নিয়ন্ত্ৰণ নৈতিক আবেদন ইত্যাদিবোৰ আমি এতিয়া পৰিমাণ বাচক আৰু গুণবাচক কুৱান্টিটেটিভ আৰু কোৱালিটেটিভ গোটেইখিনি মেথডছে চেপাৰেটকৈ ডিচকাছ কৰিম ছ' নাও উই উইল ডিছকাছ কোৱান্টিটেটিভ ইনষ্ট্ৰুমেণ্টছ আৰু ফাৰ্ষ্ট ডিচকাশ্যন উইল বি অ'পেন মাৰ্কেট অপাৰেচন চ' লেটছ ফাৰ্ষ্ট অফ অল ট্ৰাই টু আণ্ডাৰষ্টেণ্ড হোৱাট ইজ অ'পেন মাৰ্কেট অপাৰেচন অ'পেন মাৰ্কেট অপাৰেচন ৰেফাৰ্ছ টু দি বাইং এণ্ড চেলিং অফ গভমেণ্ট ছিকিউৰিটিজ By the central bank from or to the public and banks. Reserve Bank of India purchases or sometimes you can say sells government securities to the general public to increase or decrease the stock of high powered money in the economy. In that way, the inflationary and deflationary situation will get controlled so let us try to understand how the central bank used to control the excess money supply okay so when there will be excess demand then it is going to be named as inflationary situation and when it is termed as deficient demand that means it is a deflationary situation okay so under open market operation there are two situations that can be controlled by central bank through this instrument usually in an economy two situations used to occur regarding monetary affairs that is inflationary situation which is also called as excess demand and another one is deflationary situation which is known as deficient demand so when a person can show excess demand as compared to the usual time he can show us excess demand only when he will have excess money in hand okay and when excess money is held by the customer or the people then the producer section used to increase the product prices and when there will be continuous rise in the product prices that is simply the meaning of inflation or excess demand so i think this much is clear so so here we will try to understand that when excess demand or inflation hits an economy how central bank with the use of open market operation used to control that situation okay or make it correct when excess demand took place government securities are sold do remember that government securities are sold by the central bank in open market then the central bank withdraws additional purchasing power. When someone will sell something, you will get the product, and on the other hand, you used to do what? You used to hand over your money, isn't it or not? Then only you can purchase a thing, right? So, when excess demand comes, central bank used to sell their. Government securities in open market and thereby withdraws the additional purchasing power that is handed over to the people because of excess money supply. So that only they are now showing us additional demand. Then there will be contraction of credit, less money will flow in the system, purchasing power in the economy will get reduced, aggregate demand after that it will fall and hence the excess demand stands corrected this is how excess demand situation is controlled with the help of open market operation by selling the government securities okay next will be the deficient demand when there will be a short of deflationary situation by purchasing the government securities the central bank injects additional purchasing power in the system and hand expands credit. When excess demand used to took place, central bank used to sell their government securities. Isn't or not? And when deficient demand took place, they started purchasing. And when someone is going to purchase something from you, you will get money in return. Isn't or not? And deflationary situation is nothing but when the people lose the purchasing power. Okay. Therefore in market we witness less demand getting my point so whenever people will have money then this deficient demand situation will overcome so additional purchasing power in this system will get enhanced and thereby credit will expand more money supply will flow in the system purchasing power in the economy will get increased ডেন এগ্ৰিগেট ডিমাণ্ড উইল ৰাইজ এণ্ড ফাইনেলি দি ডেফিচিয়েণ্ট ডিমাণ্ড ইজ কাৰেক্টেড মুকলি বজাৰ প্ৰক্ৰিয়া বা খোলা বজাৰ প্ৰক্ৰিয়া ইয়াত কেনেধৰণে কেন্দ্ৰীয় বেংকে ঋণ নিয়ন্ত্ৰণ কৰে তাক বুজিব চেষ্টা কৰিম কেন্দ্ৰীয় বেংকৰ দ্বাৰা চৰকাৰী চুক্তি পত্ৰ ক্ৰয় আৰু বিক্ৰয় কৰা হয় আৰু ইয়াকে মুকলি বজাৰ প্ৰক্ৰিয়া বুলি কোৱা হয় কেন্দ্ৰীয় বেংকে উদ্দেশ্যমূলকভাৱে কৰা হৰ্ষকালীন আৰু দীৰ্ঘকালীন ঋণপত্ৰ আৰু বিলৰ ক্ৰয় বিক্ৰয়ৰ ব্যৱস্থাক আমি খোলা বজাৰ প্ৰক্ৰিয়া বুলি কওঁ যেতিয়া কেন্দ্ৰীয় বেংকে বাণিজ্যিক বেংকৰ পৰা চুক্তি পত্ৰ ক্ৰয় কৰিব তেতিয়া ই বাণিজ্যিক বেংকৰ নগদ সংৰক্ষণৰ পৰিমাণ বৃদ্ধি কৰি প্ৰত্যক্ষভাৱে বেংকৰ ঋণদানৰ ক্ষমতাটো বৃদ্ধি কৰি দিব যেতিয়া আমাৰ দেশত অৱস্ফিতিৰ নিচিনা পৰিস্থিতিৰ সৃষ্টি হয় তেতিয়া কেন্দ্ৰীয় বেংকে বাণিজ্যিক বেংকসমূহক চুক্তি পত্ৰসমূহ চৰকাৰী চুক্তি পত্ৰসমূহ কিনি ল'ব আৰু কিনি লোৱাৰ বাবে বাণিজ্যিক বেংকৰ হাতত নগদ ধনৰ সংৰক্ষণৰ পৰিমাণটো বাঢ়ি যাব আৰু তেনেকৈ তেওঁলোকে জনসাধাৰণৰ প্ৰতি এই ঋণৰ যিটো প্ৰৱাহ বৃদ্ধি কৰিব পাৰিব আৰু জনসাধাৰণৰ হাতত যেতিয়া পইচা আহিব তেতিয়া লাহে লাহে অৱস্ফিতিৰ পৰিস্থিতিটো কমি আহিব অৱস্থিতি মানে যেতিয়া মানুহৰ ওচৰত ক্ৰয় কৰিব পৰা ক্ষমতা নোহোৱা হয় আৰু তেনেদৰেই অৱস্ফিতি নিষ্ঠা পৰিস্থিতিৰ পৰা পৰিত্ৰাণ পাব পৰা যায় তাৰপিছত আহিব যেতিয়া কেন্দ্ৰীয় বেংকে চুক্তি পত্ৰ বাণিজ্যিক বেংকক বিক্ৰী কৰিব তেতিয়া তেওঁলোকৰ নগদ সংৰক্ষণ কমি যাব অৰ্থাৎ যেতিয়া মুদ্ৰাস্ফীতিৰ পৰিস্থিতিৰ সৃষ্টি হ'ব যেতিয়া বজাৰত দ্ৰব্যৰ দৰ বৃদ্ধি পাই পাই গৈ থাকিব তাক আমি মুদ্ৰাস্ফীতি বুলি কওঁ তোমালোকে সেই বস্তুটো ভালকৈ ক্লিয়াৰ আগৰ পৰা আছাই গতিকে মুদ্ৰাস্ফীতি বা দৰ বৃদ্ধি হোৱা এটা পৰিস্থিতিত কি হয় যিখিনি আমাৰ স্থিৰ উপাৰ্জন কৰা যিসকল লোক থাকে বা দৈনিক মজুৰি কৰি যিসকল জনসাধাৰণে জীৱন নিৰ্বাহ কৰি আছে এইখন দেশত তেওঁলোকৰ জীৱন অতিবাহিত কৰিবৰ কাৰণে জীৱন যাপন কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ অৰ্থনৈতিক সমস্যাত ভুগিব লগাত পৰে যেতিয়া বস্তুৰ দাম ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি গৈ থাকে আৰু সেই পৰিস্থিতিটো এটা অসুবিধাৰ সৃষ্টি কৰে গতিকে তাক নিয়ন্ত্ৰণ কৰাটোৰ দায়িত্ব কেন্দ্ৰীয় বেংকৰ আৰু কেন্দ্ৰীয় বেংকে সেই সময়ত কি কৰিব চৰকাৰী চুক্তি পত্ৰসমূহ বাণিজ্যিক বেংকসমূহক বিক্ৰী কৰি দিব বিক্ৰী কৰি দিয়া মানে বজাৰ ব্যৱস্থাত মুদ্ৰাৰ যোগান হ্ৰাস পাই যাব আৰু ই বাণিজ্যিক বেংকসমূহৰ ঋণদান ক্ষমতা হ্ৰাস কৰি দিব এইদৰে মুকলি বজাৰত চুক্তি পত্ৰৰ ক্ৰয় আৰু বিক্ৰয়ৰ জৰিয়তে কেন্দ্ৰীয় বেংকে বাণিজ্যিক বেংকৰ ঋণ নিয়ন্ত্ৰণ কৰি আহিছে আৰু ইয়াকে আমি মুকলি বজাৰ প্ৰক্ৰিয়া বুলি কৈ আছোঁ চৰকাৰী চুক্তি পত্ৰৰ ক্ৰয় আৰু বিক্ৰয় কাৰ দ্বাৰা কৰা হয় কেন্দ্ৰীয় বেংকৰ দ্বাৰা আফ্টাৰ দিছ উই উইল ডিছকাছ বেংক ৰেট আণ্ডাৰ কোৱান্টিটেটিভ মেজৰ it is the minimum rate at which the central bank of a country gives credit to the commercial bank to meet their long term needs and this bank rate or sometimes it is also called as discount rate can help the economy to correct inflationary situation and deflationary situation so that is why this bank rate is used as instrument by the central bank to control the excess money supply so when there will be inflationary situation or excess demand situation this instrument is usually used by the central bank to correct it bank rate is increased when inflation hits an economy which further increases the rate of interest so in a general sense bank rate is nothing but a kind of interest rate when central bank used to offer loan or sometimes all other commercial bank when they used to borrow money from central bank they have to pay interest rate in return and that interest rate is named as discount rate or bank rate okay so when inflation hits an economy this bank rate got increased and commercial banks get demotivated from taking loans from central bank and when commercial banks will not take loan or any kind of borrowing activity from the central bank then money will be not in excessive manner it will not be supplied to the economy it makes the credit costlier that means borrowing becomes costlier when bank rate increased thereby demand for credit reduces less money goes to the economy then purchasing power is again curtailed aggregate demand finally falls and excess demand got corrected so this is how inflationary situation is corrected with the help of this instrument called bank rate or discount rate let's try to observe what happens with the deflationary situation or deficient demand so when deflation will occur, bank rate is reduced. That means now commercial banks will be able to borrow money from the central bank at a lower interest rate, lower charges. Okay, so bank rate is reduced, it decreases the rate of interest, makes the credit cheaper now. Now borrowing becomes cheaper, okay, and demand for credit. ইনক্ৰিজেছ এণ্ড মোৰ মানি ফ্ল' ষ্টু দি ছিষ্টেম দে আৰ বাই পাৰ্চেজিং পাৱাৰ গট ইনক্ৰিজড এণ্ড এগ্ৰিগেট ডিমাণ্ড অলছ' ৰাইজেছ এণ্ড ফাইনেলি ডেফিচিয়েণ্ট ডিমাণ্ড ইজ কাৰেক্টেড আমি বেংক সাৰ নীতি কি বুজিবলৈ চেষ্টা কৰিম কেনেধৰণে ঋণ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত কেন্দ্ৰীয় বেংকে এক এটা আহিলা বা কৌশল হিচাপে ব্যৱহাৰ কৰি আহিছে প্ৰথম বুজিব লাগিব যে বেংক হাৰ কি হয় যি সুদৰ হাৰত এখন দেশৰ কেন্দ্ৰীয় বেংকে ইয়াৰ অধীনস্থ বাণিজ্যিক বেংকসমূহক ঋণ আগবঢ়ায় বা প্ৰথম শ্ৰেণীৰ বিলসমূহ বট্ৰাকৰণ কৰে বা ক'ব পৰা যায় যোগ্য বিলৰ বট্ৰাকৰণৰ বিপৰীতে অন্তিম ঋণদাতা হিচাপে ঋণ আগবঢ়ায় তাকে আমি বেংক সাৰ বুলি কওঁ এতিয়া বেংক সাৰটো কেনেদৰে ব্যৱহাৰ কৰি আছে মুদ্ৰাস্ফীতি আৰু অৱস্ফেতিৰ সময়ত যেতিয়া দেশখনত অৱস্ফীতিৰ পৰিস্থিতিৰ সৃষ্টি হ'ব তেতিয়া বেংক হাৰটোক হ্ৰাস কৰি দিয়া হয় আৰু যেতিয়া মুদ্ৰাস্ফীতিৰ পৰিস্থিতি দেখা দিব তেতিয়া বেংক হাৰটো বৃদ্ধি কৰি দিয়া হয় যেতিয়া অৱস্ফীতি সৃষ্টি হয় বেংক হাৰটো যিহেতু হ্ৰাস কৰা হয় অৰ্থাৎ বাণিজ্যিক বেংকে এতিয়া লোন ল'বলৈ বা ঋণ ল'বলৈ সাহস কৰে কম সুদৰ হাৰ যিহেতু তেওঁলোকে বিনিময়ত ঘূৰাই দিব লাগিব আৰু তাৰ ফলত দেশত মুদ্ৰাৰ প্ৰৱাহ বা মুদ্ৰাৰ যোগান বাঢ়িবলৈ ধৰে আৰু আনহাতে যেতিয়া মুদ্ৰাস্ফীতিৰ পৰিস্থিতিৰ সৃষ্টি হয় তেতিয়া বেংক হাৰটো বৃদ্ধি কৰি দিয়া হয় তেতিয়া বাণিজ্যিক বেংকসমূহে ইমান বেছি এটা সুদৰ হাৰত ঋণ ল'ব নিবিচাৰে আৰু যাৰ ফলত দেশখনত মুদ্ৰাৰ প্ৰৱাহ কম হৈ আহে আৰু মুদ্ৰাৰ প্ৰৱাহ কম হৈ অহাৰ লগে লগে যি অতিৰিক্ত চাহিদাৰ পৰিস্থিতিৰ সৃষ্টি হৈ আছে বা মুদ্ৰাস্ফীতি যাক কোৱা ক'ব পৰা যায় সেই পৰিস্থিতিটো নিয়ন্ত্ৰিত হৈ যায় আৰু যেতিয়া অৱস্ফিতিৰ সৃষ্টি হ'ব পৰিস্থিতি তাক আমি কি বুলি ক'ম মানুহৰ হাতত ক্ৰয় ক্ষমতা হ্ৰাস পোৱা আৰু বেংক হাৰ হ্ৰাস হ্ৰাস কৰি দিলে মানুহৰ ওচৰলৈ পইচাৰ প্ৰৱাহ বা যোগান বাঢ়ি যায় আৰু তেনেকৈ বেংক সাৰৰ দ্বাৰা কেন্দ্ৰীয় বেংকে ঋণ নিয়ন্ত্ৰণ কৰে Under quantitative method, we have our third point as variable reserve ratio. Banks are obliged to maintain some amount of reserve with the central bank, and it has two particular accounts. First one is called as cash reserve ratio, in short, we can say CRR, and second one is statutory liquidity ratio, that is, in short, termed as SLR. So, what is cash reserve ratio? Under CRR, the banks are required to deposit with the central bank a certain percentage of their net demand and time liabilities. Or you can say that under CRR, all the commercial bank has to reserve or deposit some amount of their percentage from total demand deposits and time deposits that they used to possess in the central bank. An increase in CRR has the effect of reducing the bank's excess reserve and thus curtail their ability to create credit so when crr got increased inflationary situation get control and when crr get decreased then deflationary situation will get corrected next one is statutory liquidity ratio it requires deep banks that means all the commercial banks to maintain a specified percentage of their total net demand and time liabilities or deposits in the form of designated liquid assets and that is called as statutory liquidity ratio which may be excess reserves current account balance with other banks etc so by varying the slr that means by changing the SLR rate, the central bank affects the freedom of banks to sell government securities or take loans against them from the central bank. This affects their freedom to increase quantum of total money supply. Once SLR will be increased, then uh, inflationary situation will be got corrected or controlled, and vice versa situation when SLR reduced, deflationary situation will get. কানেক্টেড চ' দিছ থ্ৰী আৰাইম ইম্পৰ্টেণ্ট ইনষ্ট্ৰুমেণ্টছ ইউজড আণ্ডাৰ কোৱাণ্টিটেটিভ মেথড ইয়াৰ পিছত আমি পৰিমাণ বাচক পদ্ধতিৰ শেষটো আহিলা ডিচকাছ কৰিম সেইটো হৈছে পৰিৱৰ্তনশীল সংৰক্ষিত পুঁজিৰ অনুপাত এখন দেশৰ সকলো বাণিজ্যিক বেংকে নিজৰ নিজৰ জমা পুঁজিৰ এটা নিৰ্দিষ্ট অংশ আইনমতে কেন্দ্ৰীয় বেংকত জমা ৰাখিব লাগে সেই অনুপাতটোক কোৱা হয় নগদ সংৰক্ষণ অনুপাত অৰ্থাৎ চি আৰ আৰ অৰ্থনীতিৰ প্ৰয়োজন সাপেক্ষে কেন্দ্ৰীয় বেংকে এনে জমা পুঁজিৰ পৰিমাণ কম বেছি কৰিব পাৰে যেতিয়াই বাণিজ্যিক বেংকবিলাকে অতিৰিক্ত মুদ্ৰাৰ সৃষ্টি কৰাৰ কাৰণে মুদ্ৰাস্ফীতিয়ে দেখা দিয়ে তেতিয়াই কেন্দ্ৰীয় বেংকে বাণিজ্যিক বেংকবিলাকে জমা ৰাখিব লগা জমা পুঁজিৰ পৰিমাণ বৃদ্ধি কৰিবলৈ নিৰ্দেশ দিয়ে অৰ্থাৎ চিয়াৰ আৰ বৃদ্ধি কৰি দিয়ে আৰু তেনে সময়ত মুদ্ৰাস্ফীতিৰ নিচিনা পৰিস্থিতি নিয়ন্ত্ৰণ হৈ যায় এই ব্যৱস্থাৰ ফলত বাণিজ্যিক বেংকবিলাকৰ ঋণ পুঁজিৰ পৰিমাণ হ্ৰাস পায় ঋণৰ যোগান হ্ৰাস পায় আৰু মুদ্ৰা অৱস্থিতিৰ সময়ত কেন্দ্ৰীয় বেংকে সেই চিয়াৰ আৰৰ যিটো হাৰ আছে বা অনুপাত আছে সেইটো হ্ৰাস কৰি দিয়ে যাৰ ফলত কেন্দ্ৰীয় বেংক পৰা বাণিজ্যিক বেংকসমূহে বেছি বেছিকৈ ঋণ গ্ৰহণ কৰিব পাৰে আৰু যাৰ ফলত মুদ্ৰাৰ যোগানৰ প্ৰবাহ বৃদ্ধি পায় এইকেইটাই হৈছে পৰিমাণ বাচক পদ্ধতি যাক কেন্দ্ৰীয় বেংকে ব্যৱহাৰ কৰে ঋণ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত আৰু মুদ্ৰা যোগানৰ ক্ষেত্ৰত আফটাৰ দিছ উই উইল ডিছকাছ দি ছেকেণ্ড মেথড ডেট ইজ চিলেক্টিভ অ'ৰ কোৱালিটেটিভ ক্ৰেডিট কণ্ট্ৰল মেথড ইয়াৰ পিছত আমি বাছনিমূলক ঋণ নিয়ন্ত্ৰণ পদ্ধতিকেইটা আলোচনা কৰিম চিলেক্টিভ অৰ কোৱালিটিটিভ মেথড ডিলছ উইথ দি এল'কেশ্যন অফ ক্ৰেডিট বিটুইন অল্টাৰনেটিভ ইউজেছ থ্ৰু দিছ মেথড দি ছাপ্লাই অফ ক্ৰেডিট ইজ এনচিয়'ৰ্ড টু দি নেচেচেৰী ইউজেছ বাছনিমূলক ঋণ নিয়ন্ত্ৰণ পদ্ধতি ঋণৰ ব্যৱহাৰৰ লগত জড়িত এই পদ্ধতিৰ সহায়ত প্ৰয়োজনীয় ক্ষেত্ৰলৈ ঋণৰ যোগান অব্যাহত ৰাখি অপ্ৰয়োজনীয় ক্ষেত্ৰলৈ ঋণৰ যোগান হ্ৰাস কৰা হয় ইয়াত আমি প্ৰথমটো ডিছকাছ কৰিম সেইটো হৈছে মাৰ্জিন বা জামিনৰ ওপৰত নিয়ন্ত্ৰণ কণ্ট্ৰ'ল অন মাৰ্জিন ৰিকুৱাৰমেণ্ট দি ডিফাৰেন্স বিটুইন দি এমাউণ্ট অফ লোন এণ্ড দি মাৰ্কেট ভেলু অফ দি চিকিউৰিটি অফাৰ্ড বাই দ Borrower against the loan is called the margin. If the margin is 30%, the bank is allowed to offer loan only up to 70% of the value of the security. Therefore, by altering the margin requirement, the central bank can alter the amount of loans made against securities by the banks. If the flow of credit is to be raised for certain specific business activities, the margin requirement. অফ লোন ইজ রেজ ফর ডোজ এক্টিভিটিস ঋণ গ্রহণকারী ঋণের বিপক্ষে আগবঢ়োৱা বন্ধকী পত্ৰৰ ঋণ মূল্য আর বজার মূল্য পাৰ্থক্য হয়েছে মার্জিন বা প্রান্তিক প্রয়োজনীয়তা এজন ব্যবসায়ী এহাজার টকাৰ শেয়ার বন্ধন বেংকৰ পৰা আঠশ টকার ঋণ লাভ কৰিলে এই দুশ টাকা বা বিছ শতাংশ হব প্রান্তিক প্ৰয়োজনীয়তা প্রান্তিক প্ৰয়োজনীয়তা বৃদ্ধিয়ে ঋণৰ মূল্য হ্ৰাস কৰে আৰু ইয়াৰ ফলত ঋণৰ যোগান হ্ৰাস পায় ইয়াৰ পিছত আসব রেশনিং অফ ক্রেডিট ৰেশ্যনিং রেশনিং অফ ক্রেডিট মিনস ফিক্সেশন অফ ক্রেডিট কোটাছ ফৰ ডিফাৰেণ্ট বিজনেছ এক্টিভিটিছ দিছ মেথড ইজ ইউজড ৱেন দি ফ্ল' অৱ ক্ৰেডিট ইজ টু বি কণ্ট্ৰল্ড পাৰ্টিকুলাৰলি ফৰ স্পেকুলেটিভ এক্টিভিটিছ দি চেণ্ট্ৰেল বেংক ফিক্সিছ ক্ৰেডিট ক'টাৰছ ফৰ ডিফাৰেণ্ট বিজনেছ এক্টিভিটিছ ব্যৱসায়িক বেংকসমূহে আগবঢ়োৱা ঋণৰ উদ্দেশ্য নিয়ন্ত্ৰণ কৰাৰ উদ্দেশ্যে কেন্দ্ৰীয় বেংকে দুই প্ৰকাৰৰ ঋণৰ ৰেচৰিং কৰিব পাৰে প্ৰথমটো হৈছে যে কেন্দ্ৰীয় বেংকে কোনো এটা বিশেষ বেংকৰ পুনৰ বৰ্তাৰ সুবিধা স্থিৰ কৰিব পাৰে দ্বিতীয়টো হৈছে যে কেন্দ্ৰীয় বেংকে প্ৰতিটো বাণিজ্যিক বেংকৰ হাতত থাকিবলগীয়া পুঁজিৰ পৰিমাণৰ সৰ্বোচ্চ সীমা নিৰ্ধাৰণ কৰি কৰি দিয়ে ঋণৰ ৰেচনিং ব্যৱস্থাত বৃহৎ বেংকসমূহৰ ঋণ দান ক্ষমতা ক্ষুদ্ৰ বেংকসমূহতকৈও অধিক নিয়ন্ত্ৰিত হৈ পৰে ইয়াৰ পিছত আমি ডিছকাছ কৰিম moral suasion. the central bank pursues member banks to follow its monetary policy during the period of deficient demand or deflation. it requests advice or pursues the commercial banks to encourage credit. it helps to raise the availability of credit and thereby increases aggregate demand. কেন্দ্ৰীয় বেংকে তাৰ ঋণ নীতিত সহযোগ কৰিবলৈ যেতিয়া বাণিজ্যিক বেংকসমূহক অনুৰোধ বা সন্মত কৰে তাকে আমি নৈতিক আবেদন বুলি কওঁ উদাহৰণস্বৰূপে অৰ্থনীতিৰ ক্ষতিকাৰক কাম কাজৰ বাবে ঋণ প্ৰদান নকৰিবলৈ বাণিজ্যিক বেংকসমূহক কেন্দ্ৰীয় বেংকে সন্মত কৰাব পাৰে অথবা অনুৰোধ জনাব পাৰে এইটোৱে হৈছে নৈতিক আবেদন এক অনুরোধ যেটা কেন্দ্রীয় ব্যাংকের বাণিজ্যিক ব্যাংক সমূহ করে বা সন্মত করবর আবেদন করে ইয়ার পিছত আহিব ডিক্ট কন্ট্রোল বা প্রত্যক্ষ নিয়ন্ত্রণ দি সেট্রেল ব্যাংক কেন ইনিশিয়েট ডিক্ট একশন এগেঞ্স্ট মেম্বার ব্যাংকস ইফ দে ডু নট কমপ্লাই উইথ দি ডিটিভস অফ দি সেন্ট্রেল ব্যাংক ডিক্ট একশন ইনক্লুডস ডি ৰিকগনেশ্যন অফ আ কমাৰ্চিয়েল বেংক এজ এ মেম্বাৰ অৱ দি কাণ্ট্ৰিজ বেংকিং ছিষ্টেম ঋণ নিয়ন্ত্ৰণৰ উদ্দেশ্যে কেন্দ্ৰীয় বেংকে ব্যৱহাৰ কৰা ব্যৱস্থাসমূহ হৈছে প্ৰত্যক্ষ নিয়ন্ত্ৰণৰ ভিতৰত প্ৰথমটো হ'ব যিবিলাক বাণিজ্যিক বেংকৰ ঋণ নীতি কেন্দ্ৰীয় বেংকৰ মুদ্ৰা নীতিৰ পৰিপন্থী তেনে বেংকসমূহক বিল পুনৰ বট্তাকৰণৰ সুবিধাৰ পৰা বঞ্চিত কৰাৰ ব্যৱস্থা আছে দ্বিতীয়টো হ'ব যিবিলাক বাণিজ্যিক বেংকে সিহঁতৰ মূলধন আৰু সংৰক্ষিত পুঁজিৰ পৰিমাণতকৈ অধিক ঋণ প্ৰদান কৰে তেনে বেংকসমূহক কেন্দ্ৰীয় বেংকৰ পৰা ঋণ আহৰণৰ সুবিধাৰ পৰা সম্পূৰ্ণৰূপে বঞ্চিত কৰা তৃতীয়টো হ'ব কেন্দ্ৰীয় বেংকৰ পৰা নিৰ্ধাৰিত এক সময়ৰ বাহিৰত কোনো বাণিজ্যিক বেংকে কেন্দ্ৰীয় বেংকৰ পৰা ঋণ বিচাৰিলে বেংক হাৰৰ উপৰি অতিৰিক্ত সুদ প্ৰদানৰ ব্যৱস্থা বলবৎ কৰা এইকেইটা হৈছে প্ৰত্যক্ষ নিয়ন্ত্ৰণ বা ডিৰেক্ট কণ্ট্ৰল গতিকে এইখিনিয়ে হৈছে পদ্ধতি বা আহিলা যাৰ জৰিয়তে কেন্দ্ৰীয় বেংকে মুদ্ৰাৰ যোগান আৰু ঋণৰ নিয়ন্ত্ৰণ কৰে এখন দেশত ছ' দিছ ইজ অল ফৰ টুডে থেংক ইউ ষ্টুডেণ্টছ